নমস্কাৰ আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম সোলাৰ সিস্টেম স্পেস আইএস আৰু ইত্যাদিৰ বিষয়ে তৃতীয় অংশ আমাৰ প্ৰথম প্ৰশ্ন হৈছে হু ইজ দ্য ফাৰ্ষ্ট ওমেন ইন স্পেস মহাকাশত যোৱা প্ৰথম গৰাকী মহিলা কোন আছিল আমাক ইয়াতে চাৰিটা অপচন দিছে আৰু এই অপচন কেইটাৰ ভিতৰত আমাৰ শুদ্ধ উত্তৰটো হৈছে অপচন বি ভেলেন্টিনা তেৰেস্কোভা তেখেত হৈছে মহাকাশত যোৱা প্ৰথম গৰাকী মহিলা আৰু তেখেতে 1963 16 পৰা 19 জুনলৈ ভষ্টক 6 স্পেস ক্যাপসুলত মহাকাশত বিচৰণ কৰিছিল Question number 2 First satellite to be placed in orbit by Indian made launch vehicle SLV-3 ভাৰতত নিৰ্মিত উৎক্ষেপণ বাহন SLV-3 এ কক্ষপথত উপস্থাপন কৰা প্ৰথমটো উপগ্ৰহৰ নাম কি অপচন এ আৰ্যভট্ট অপচন বি रोहिणी অপচন সি ভাস্কৰা 1 এণ্ড অপচন ডি ইনস্যাট আৰু এই অপচন কেইটাৰ ভিতৰত আমাৰ শুদ্ধ উত্তৰটো হৈছে অপচন বি रोहिणी ভাৰতত নিৰ্মিত উৎক্ষেপণ বাহন বা ফাৰ্ষ্ট ইণ্ডিয়ান মেড লঞ্চ ভেহিকুলেৰে উৎক্ষেপণ কৰা প্ৰথম উপগ্ৰহ আছিল रोहिणी আৰু 1980 চনৰ 18 জুলাইত শ্ৰীহাৰিকোটা ৰেঞ্জৰ পৰা SLV-3 সফলতাৰে উৎক্ষেপণ কৰা হয় Question number 3 In which year did Yuri Gagarin become the first person in space? মহাকাশত যোৱা প্ৰথম গৰাকী ব্যক্তি ইউৰি গাগাৰিনে কিমান চনত মহাকাশলৈ গৈছিল অপচন এ 1948 অপচন বি 1961 অপচন সি 1969 এণ্ড অপচন ডি 1972 অপচন কেইটাৰ ভিতৰত আমাৰ শুদ্ধ উত্তৰটো হৈছে অপচন বি 1961 1961ত ইউৰি গাগাৰিনে মহাকাশত বিচৰণ কৰা প্ৰথম গৰাকী ব্যক্তি হিচাপে পৰিগণিত হয় Question number 4 Which one is the India's first operational remote sensing satellite ভাৰতৰ প্ৰথমটো কাৰ্যক্ষম ৰিমোট সেন্সিং উপগ্ৰহৰ নাম কি আমাক ইয়াতে চাৰিটা অপচন দিছে আৰু এই অপচন কেইটাৰ ভিতৰত আমাৰ শুদ্ধ উত্তৰটো হৈছে অপচন বি IRS-1A IRS-1 এ হৈছে ভাৰতীয় ৰিমোট সেন্সিং প্ৰথমটো উপগ্ৰহ যিয়ে ইণ্ডিজিনিয়াছ অত্যাধুনিক ৰিমোট সেন্সিং উপগ্ৰহ শৃংখলাৰ প্ৰথমটো 1988ৰ 17 মাৰ্চত বাইকনুৰৰ সোভিয়েট কসমোড্ৰমৰ পৰা সূৰ্যৰ সমকালীন কক্ষপথত সফলতাৰে উৎক্ষেপণ কৰে Question number 5 The planet Mars is also known as the মঙ্গল গ্ৰহটো কি নামেৰে জনা যায় অপচন এ ৰেড প্লেনেট অপচন বি গোল্ডেন ষ্টাৰ অপচন সি ইভিনিং ষ্টাৰ এণ্ড অপচন ডি ব্লু প্লেনেট আৰু এই অপচন কেইটাৰ ভিতৰত আমাৰ শুদ্ধ উত্তৰটো হৈছে অপচন এ ৰেড প্লেনেট মঙ্গল গ্ৰহক ৰঙা গ্ৰহ বুলিও জনা যায় মঙ্গল গ্ৰহৰ ভূমিপৃষ্ঠ দেখিবলৈ ৰঙা হয় বাবে ইয়াক ৰঙা গ্ৰহ বুলিও কোৱা হয় আৰু মঙ্গল গ্ৰহৰ দুটা চন্দ্ৰ বা উপগ্ৰহ আছে সেই দুটা হৈছে ফবছ আৰু ডেমছ Question number 6 Which one is India's first satellite exclusively used for educational purpose ভাৰতবৰ্ষত শিক্ষাৰ উদ্দেশ্যেৰে ব্যৱহৃত প্ৰথমটো উপগ্ৰহৰ নাম কি আমাক ইয়াতে চাৰিটা অপচন দিছে আৰু এই অপচন কেইটাৰ ভিতৰত আমাৰ শুদ্ধ উত্তৰটো হৈছে অপচন এ ইডুসাট GS-83 বা ইয়াক ইডুসাট বুলিও কোৱা হয় ই হৈছে 2004 চনৰ 20 ছেপ্টেম্বৰত ভাৰতীয় মহাকাশ গৱেষণা সংস্থা চমুকৈ IS আৰু উৎক্ষেপণ কৰা এটা কমিউনিকেশ্যন উপগ্ৰহ বা যোগাযোগ উপগ্ৰহ আছিল আৰু শিক্ষা খণ্ডৰ সেৱাৰ বাবে এক্সক্লুসিভলি মেড বা একান্তভাৱে নিৰ্মিত প্ৰথমটো ভাৰতীয় উপগ্ৰহ হৈছে ইডুসাট Question number 7 Which one is India's first indigenous satellite launch vehicle ভাৰতৰ প্ৰথমটো indigenous satellite launch vehicle নাম কি আমাক ইয়াতে চাৰিটা অপচন দিছে অপচন এ GSLV অপচন বি ASLV অপচন সি PSLV এণ্ড অপচন ডি SLV-3 আৰু এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হৈছে অপচন ডি SLV-3 ভাৰতৰ প্ৰথম পৰীক্ষামূলক উপগ্ৰহ উৎক্ষেপণ বাহন আছিল স্যাটেলাইট লঞ্চ ভেহিকল 3 বা SLV-3 আৰু 1980 চনৰ 18 জুলাইত শ্ৰীহাৰিকোটা ৰেঞ্জৰ পৰা SLV-3 সফলতাৰে উৎক্ষেপণ কৰা হয় Question number 8 Which one is the first living creature sent to the earth orbit পৃথিৱীৰ কক্ষপথত যোৱা প্ৰথমটো লিভিং ক্ৰিয়েচাৰ বা প্ৰথমটো জীৱ কি আছিল অপচন এ এলবাৰ্ট এ মাংকি অপচন বি ফেলিক্স এ কেট অপচন সি লাইকা এ ডগ এণ্ড অপচন ডি টম এ চিম্পাঞ্জি আৰু এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে অপচন সি লাইকা এ ডগ
পৃথিৱীৰ চাৰিওফালে কক্ষপথীয় মহাকাশ ভ্ৰমণ কৰা প্ৰথমটো প্ৰাণী আছিল লাইকা নামৰ এটা কুকুৰ আৰু 1957 3 নৱেম্বৰত সোভিয়েট মহাকাশযান স্পুটনিক 2 এই কুকুৰটোক মহাকাশলৈ পঠিওৱা হৈছিল Question number 9 The astronomer who discovered planet Pluto was Pluto গ্ৰহ আৱিষ্কাৰ কৰা জ্যোতিৰ্বিজ্ঞানীজনৰ নাম কি আছিল অপচন 4টা দিছে আমাক আৰু এই অপচন কেইটাৰ ভিতৰত আমাৰ শুদ্ধ উত্তৰটো হৈছে অপচন সি ক্লাইড টম্বাউ সৌৰজগতৰ নৱম গ্ৰহ বুলি মান্যতা প্ৰদান কৰা প্লুটো গ্ৰহটো এৰিজনাৰ ফ্লেগষ্টাফৰ লৱেল নিৰীক্ষণ কেন্দ্ৰত জ্যোতিৰ্বিজ্ঞানী ক্লাইড ডব্লিউ টম্বাউৱে আৱিষ্কাৰ কৰিছিল Question number 10 Who was the first chairman of Indian Space Research Organization Indian Space Research Organization বা ISR প্ৰথম গৰাকী অধ্যক্ষ কোন আছিল অপচন এ ডক্টৰ এপিজে আব্দুল কালাম অপচন বি হোমি জাহাংগীৰ ভাবা অপচন সি সতীশ ধাৱান এণ্ড অপচন ডি বিক্ৰম সাৰাভাই আৰু এই অপচন কেইটাৰ ভিতৰত আমাৰ শুদ্ধ উত্তৰটো হৈছে অপচন ডি বিক্ৰম সাৰাভাই ভাৰতীয় মহাকাশ গৱেষণা সংস্থাৰ অধ্যক্ষ বা চেয়াৰমেনজন হৈছে ISRৰ বিধিগত মুৰব্বী আৰু বিক্ৰম সাৰাভাই আছিল ISRৰ প্ৰথম গৰাকী অধ্যক্ষ Question number 11 What was the name of the space flight that carried Neil Armstrong to the moon Neil Armstrongক চন্দ্ৰলৈ লৈ যোৱা মহাকাশ বিমানখনৰ নাম কি আছিল অপচন এ এপোলো 9 অপচন বি এপোলো 8 অপচন সি এপোলো 10 এণ্ড অপচন ডি এপোলো 11 আৰু এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে এপোলো 11 1969 16 জুলাইত কেপ কেনেডিৰ পৰা এপোলো 11 বিমানখনে কমাণ্ডাৰ নীল আৰ্মষ্ট্ৰং কমাণ্ড মডিউল পাইলট মাইকেল কলিন্স আৰু লুনাৰ মডিউল পাইলট এণ্ড্ৰইড বাজ এল্ড্ৰিনক লৈ 114/116 মাইল পৃথিৱীৰ কক্ষপথলৈ গতি কৰিছিল Question number 12 What is called the maximum distance from the sun in a planet in its orbit কোনো এটা গ্ৰহৰ কক্ষপথৰ পৰা সূৰ্যলৈ ম্যাক্সিমাম দূৰত্বক কি বুলি কোৱা হয় আমাক ইয়াতে চাৰিটা অপচন দিছে অপচন এ এফেলিয়ন অপচন বি পেৰিগি অপচন সি এপগি এণ্ড অপচন ডি পেৰিহিলিয়ন আৰু এই অপচন কেইটাৰ ভিতৰত আমাৰ শুদ্ধ উত্তৰটো হৈছে অপচন এ এফেলিয়ন এফেলিয়ন হৈছে কোনো এটা গ্ৰহৰ কক্ষপথৰ পৰা সূৰ্যলৈ হোৱা ইয়াৰ সৰ্বোচ্চ দূৰত্ব আনহাতে পেৰিহেলিয়ন হৈছে কোনো এটা গ্ৰহৰ কক্ষপথৰ সেই বিন্দু যাৰ পৰা সূৰ্য আটাইতকৈ ওচৰত থাকে Question number 13 Number of satellites launched by the ISR using its PSLV C-15 rocket ISR PSLV C-15 rocket ব্যৱহাৰ কৰি উৎক্ষেপণ কৰা উপগ্ৰহৰ সংখ্যা কিমান অপচন এ 18 অপচন বি 24 অপচন সি 39 এণ্ড অপচন ডি 47 আৰু এই অপচন কেইটাৰ ভিতৰত আমাৰ শুদ্ধ উত্তৰটো হৈছে অপচন এ 18 ভাৰতৰ পলাৰ স্যাটেলাইট উৎক্ষেপণ বাহন PSLV C-51 এ শ্ৰীহাৰিকটাৰ সতীশ ধাৱান মহাকাশ কেন্দ্ৰৰ পৰা 18টা কো পেছেঞ্জাৰ স্যাটেলাইটৰ সৈতে এমাজনিয়া 1 সফলতাৰে উৎক্ষেপণ কৰে Question number 14 Which was the first satellite to be repaired in space মহাকাশত মেৰামতি কৰা প্ৰথমটো উপগ্ৰহৰ নাম কি অপচন এ সোলাৰ মেক্স অপচন বি চেলেঞ্জাৰ অপচন সি পালাপা এণ্ড অপচন ডি ৰোহিণী আৰু এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হৈছে অপচন এ সোলাৰ মেক্স সোলাৰ মেক্সিমাম মিছন বা সোলাৰ মেক্স উপগ্ৰহটো সৌৰ পৰিঘটনা বিশেষকৈ সৌৰজগতৰ উত্তাপ বা জুইৰ অনুসন্ধানৰ বাবে ইয়াক বনোৱা হৈছিল আৰু 1980 চনৰ 14 ফেব্ৰুৱাৰীত ইয়াক প্ৰথমবাৰৰ বাবে লঞ্চ কৰা হৈছিল আমি আগবাঢ়িছো আজিৰ ভিডিঅ'ৰ অন্তিমটো তথা পৰৱৰ্তী প্ৰশ্ন Question number 15 লৈ আৰু এইখিনিতে আমি জনাই থওঁ আপোনালোকে যদি আমাৰ চেনেলত নতুনকৈ আহিছে বা চেনেলটো এতিয়ালৈ সাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি আমাৰ নেক্সট ভিডিঅ'ৰ নটিফিকেশন পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি দিয়ে যেন Question number 15 The final boundary between the earth and the outer space is called পৃথিৱী আৰু বাহ্যিক মহাকাশৰ মাজৰ সীমাক কি বুলি কোৱা হয় অপচন ইয়াতে চাৰিটা দিছে অপচন এ আয়নোস্ফিয়াৰ অপচন বি মেসোপজ অপচন সি ম্যাগনেটোস্ফিয়াৰ এণ্ড অপচন ডি ম্যাগনেটোপজ আৰু এই অপচন কেইটাৰ ভিতৰত আমাৰ শুদ্ধ উত্তৰটো হৈছে অপচন বি ম্যাগনেটোপজ পৃথিৱী আৰু আউটাৰ স্পেচ বা বাহ্যিক মহাকাশৰ মাজৰ চূড়ান্ত সীমাক
বা বাউণ্ডাৰীক মেগনেটোপজ বোলা হয় প্লেনেটৰী সায়েন্সৰ মতে ই হৈছে সৌৰ বতাহ আৰু পৃথিৱীৰ চুম্বকীয় ক্ষেত্ৰৰ মাজৰ সীমা মেগনেটোপজ হৈছে পৃথিৱীৰ চুম্বক মণ্ডলৰ সীমাৰ এটা অঞ্চল আমাৰ ভিডিঅ'টো আজিলৈ ইমানখিনিয়েই আপোনালোকে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ